মহাদেৱ শিৱ আৰু পাৰ্বতীৰ বিবাহ কেনেকৈ সম্পন্ন হৈছিলে? এই বিবাহত ব্ৰহ্মা, বিষ্ণু আৰু ব্ৰাহ্মণগণৰ কি অৱদান আছিলে? তেওঁলোক বিবাহত উপস্থিত আছিলনে? এই সম্পৰ্কে আজি সম্পূৰ্ণ খৰচি মাৰি চাম। আৰু পাৰ্বতীৰ জন্ম কিদৰে হৈছিলে সেই সম্পৰ্কে ইতিমধ্যে আমি কথা পাতিছোঁ, এই ইয়াতে টিপি আপোনালোকে চাব পাৰিব ভিডিঅ'টো। বিভিন্ন গ্ৰন্থত বিভিন্ন ধৰণেৰে তেওঁলোকৰ বিবাহৰ সম্পৰ্কে বৰ্ণনা কৰা আছে। আমি চাম ৰামচৰিত মানসৰ পৰা বাবা তুলসী। ঠিক আছে, দেৰি নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। ইতিমধ্যে আমি কথা পাতিছোঁ যে পাৰ্বতীৰ জন্ম কিদৰে হৈছিলে, ভৱানী সতীৰ মৃত্যু হৈছিলে, আৰু সেই ভৱানী সতীৰ মৃত্যু হৈছিলে নিজৰ দেউতাকৰ ঘৰতে। আৰু সেই তেতিয়া ভৱানী সতীয়ে ইচ্ছা প্ৰকাশ কৰিছিলে যে মই গোটেই জীৱন, মই ইয়াৰ পিছতো যেন মই শিৱৰ শ্ৰীচৰণত সেৱা কৰি থাকিব পাৰোঁ, মই যেন সদায় শিৱৰে পত্নী হৈ থাকিব পাৰোঁ, এইদৰে তেওঁ আবেদন কৰিছিলে স্বয়ং ভগৱানক। আৰু ইয়াৰ পিছতে তেওঁ মৃত্যু, যেতিয়া ভৱানী সতীৰ মৃত্যু হৈছিলে, আৰু তেতিয়াই ভৱানী সতীৰ মৃত্যুৰ লগে লগেই পাৰ্বতীৰ জন্ম হৈছিলে হিমাচলত, অৰ্থাৎ হিমাচল পৰ্বতত। পাৰ্বতীৰ যেতিয়া জন্ম হ'ল, সেই হিমাচল পৰ্বত বিভিন্ন সুখেৰে নদন বদন হ'ল, আৰু বিভিন্ন ব্ৰাহ্মণগণে বিভিন্ন ঠাইত তেওঁলোকৰ বাসস্থান পাতিলে, পাহাৰতে বাস কৰিবলৈ ল'লে, যিসকল মুনিগণ আছিলে, আৰু চৰাই চিৰিকটি ফল মূল সকলোবিলাকৰ মানে উভৈনদী হ'ল, এইদৰে কোৱা হয়। পাৰ্বতীৰ জন্মৰ কথা গম পাই নাৰদ মুনি পৰ্বতৰাজৰ ঘৰলৈ আহিলে, হিমাচলৰ ঘৰলৈ আহিলে। হিমাচলে তাক দেখি, নাৰদক দেখি লগালগে তেওঁক সেৱা শুশ্ৰূষা কৰি ভিতৰলৈ নিলে। তেওঁ পত্নীসহ নাৰদক সেৱা জনালে আৰু তেওঁৰ সংবাদ সুধিলে, আৰু তেওঁ ক'লে যে আপোনাৰ অবাধ বিচৰণ, মোৰ ঘৰখনৰ মংগলৰ কামনা কৰিছোঁ, মোৰ সকলোৰে মংগলৰ কামনা কৰিছোঁ। নাৰদে হিমাচলক কিছু ফুল দিলে আৰু সেই ফুলখিনি হিমাচলে সকলোতে ছটিয়াই দিলে। হিমাচলে নিজৰ পত্নীৰ লগতে নিজৰ ছোৱালীজনীকো উলিয়াই আনিলে আৰু নাৰদক সেৱা কৰালে। আৰু নাৰদক ক'লে যে হে ত্ৰিকালজ্ঞ, আপুনি সৰ্বজ্ঞ, আপুনি আপোনাৰ বিচৰণ সকলোতে অবাধ বিচৰণ আপোনাৰ, আপুনি মোৰ ছোৱালীজনীৰ কিছু দুখ গুণৰ বিষয়ে আপুনি কওক। এইদৰে যেতিয়া আবেদন ৰাখিলে হিমাচলে, তেতিয়া নাৰদে ছোৱালীজনীলৈ চালে, অৰ্থাৎ পাৰ্বতীলৈ চালে, চাই ক'লে যে সেই পৰ্বতৰাজ, আপোনাৰ ছোৱালী সুন্দৰী, সুশীলা আৰু বুদ্ধিমতী, ক'লে যে তাইৰ নাম উমা অম্বিকা আৰু ভৱানী হ'ব, আৰু তাই সমস্ত সংসাৰত পূজ্য হ'ব, তাইক পূজা কৰিলে একোৱেই দুখ নাথাকিব। আৰু যিসকল মহিলা মানুহ, যিসকল পত্নী, তেওঁলোকে পাৰ্বতীক পূজা কৰিলে তেওঁলোকে পতিব্ৰতা হ'ব পাৰিব। নাৰদে আৰু ক'লে যে সেই গিৰিৰাজ, আপোনাৰ ছোৱালী সুলক্ষণা, কিন্তু তাইৰ কেইটামান অৱগুণো আছে, সেইকেইটা এতিয়া শুনা। এইদৰে ক'লে নাৰদে ক'লে যে আপোনাৰ ছোৱালী গুণহীন, মানহীন, পিতা মাতাহীন, উদাসীন, সংশয়হীন, যোগী, যতধাৰী, নিষ্কাম হৃদয়ী, বেশ ধাৰণকাৰী, নাঙত এজন পতি হ'ব বুলি তাইৰ হাতৰেখাই কয়। নাৰদে যেতিয়া এইদৰে ক'লে, সকলো অবাক হৈ গ'ল। পৰ্বতৰাজ, তেওঁৰ পত্নী আৰু যিসকল মুনি আছিলে, তেওঁলোক সকলো চিন্তিত হ'ল কথাটো কি। আৰু পৰ্বতৰাজে ক'লে যে আজিলৈকে যিমানবিলাক কথা কৈছে নাৰদে, সেই কথাবিলাক কেতিয়াও নফলিওৱাকৈ থকা নাই, আৰু নাৰদে যি কথা এবাৰ কৈছে সেইটো শিলৰেখা, সেইটো হ'বই। বহু চিন্তা কৰিলে সকলোৱে, পাৰ্বতীয়ে অৱশ্যে মনে মনে ভালো পালে, কাৰণ পাৰ্বতীৰ ইতিমধ্যেই অলপ হ'লেও জ্ঞান আহিছিলে যে তাইৰ বিবাহ হ'ব যদি একমাত্ৰ শিৱৰ লগতেই বিবাহ হ'ব, আৰু কাৰো লগত বিবাহ হ'ব নোৱাৰে। পাৰ্বতীয়ে মনতে শিৱক ধাৰণ কৰি থাকিলে। নাৰদে পুনৰ পৰ্বতৰাজক মাতি ক'লে যে সেই পৰ্বতৰাজ, মই ইয়াৰ এটা উপায় দিওঁ, যে যিমতে বিধাতাই লিখিছে সেইটোকতো কোনেও খহাব নোৱাৰে, যি বিধাতাই লিখিছে সেইটোৱেই হ'ব, কিন্তু মই এটা উপায় দিব পাৰোঁ, যে মই ইতিমধ্যে যিখিনিৰ কথা বৰ্ণনা কৰিছোঁ, যি নাঙঠৰ কথা কৈছোঁ, সেয়া শিৱৰ বাহিৰে অইন কোনো নহয়। এতিয়া যদি ইয়াতে শিৱ হয়, শিৱ হ'লে ইয়াত কোনেও পাপ বুলি নধৰে বা ভুল বুলি কেতিয়াও দোষাৰোপ কৰিব নোৱাৰে, কাৰণ তেওঁ ক'লে যে ভগৱান বিষ্ণু আপৰ শয্যাত তেওঁ শুৱে, কিন্তু তথাপি তাক কোনেও দোষাৰোপ কৰিব নোৱাৰে, কাৰণ যাৰ ওচৰত অগ্নি আৰু সূৰ্যদেৱ আছে, সেয়া কেতিয়াও অপবিত্ৰ হ'ব নোৱাৰে। তেওঁ আৰু উদাহৰণ দি কয় যে বিভিন্ন অশুভ, বিভিন্ন অপবিত্ৰ বস্তু গংগাইদি যেতিয়া বৈ যায়, তেতিয়া কিন্তু গংগাখন কোনেও অপবিত্ৰ বুলি ক'ব নোৱাৰে। গতিকে মুনিয়ে ক'বলৈ বিচৰা কথা এইটোৱেই যে অগ্নি, সূৰ্যদেৱ আৰু গংগা, এই তিনি বস্তু কোনেও কেতিয়াও অপবিত্ৰ বুলি ক'ব নোৱাৰে। আৰু নাৰদে কয় যে গংগাৰ পানীৰে যদি মদ তৈয়াৰীও কৰা হয়, তাৰপিছত যদি সন্তসকল, সাধুসকলক খাবলৈ দিয়া হয়, তেতিয়া সেই গুণীজনে বা সন্তসকলে সেয়া ভক্ষণ নকৰে, সেয়া নাখায়, কিন্তু সেই মদকে যদি আকৌ গংগাৰ পানীত উটুৱাই দিয়া হয়, তেতিয়া সি পবিত্ৰ হৈ পৰে। কথাটো ঠিক তেনেধৰণৰ। আৰু মুনিয়ে কয় যে ভগৱান আৰু জীৱৰ মাজতো এয়াই পাৰ্থক্য, কাৰণ শিৱ ভগৱান, গতিকে ইয়াত অপবিত্ৰ বুলি একো কথা নাই। আৰু এতিয়া এটা কামেই কঠিন হ'ব, পাৰ্বতীয়ে শিৱক তপস্যা কৰিব লাগিব, ঘোৰ তপস্যাৰ অন্ততহে শিৱক নিজৰ পতি হিচাপে পাবলৈ পাৰ্বতী সক্ষম হ'ব। শিৱ বৰদাতা, শিৱ শৰণাগতৰ দুখ নাককাৰী, শিৱ কৃপা সিন্ধু, আৰু
শিৱসেৱকসকলৰ মনোৰঞ্জক। আৰু শিৱক আৰাধনা নকৰাকৈ কোটি কোটি জপ কৰিলেও শিৱই সন্তুষ্ট নহয় বা শিৱই বৰদান নকৰে, এইদৰে কৈ নাৰদে পাৰ্বতীক আশীৰ্বাদ দিলে। নাৰদে ক'বলৈ বিচৰা কথাৰ অৰ্থ এইটোৱেই আছিলে যে পাৰ্বতীৰ ভাগ্যত একমাত্ৰ শিৱই আছে, কিন্তু শিৱক পাবৰ কাৰণে যথেষ্ট কঠিন হ'ব কাৰণ শিৱ নিজে ভগৱান। এইদৰে কৈ নাৰদে পাৰ্বতীক আশীৰ্বাদ দিলে আৰু গিৰিৰাজক ক'লে যে আপুনি চিন্তা কৰিব নালাগে গিৰিৰাজ, এতিয়া সকলো মংগল হ'ব, আপুনি মিছাতে চিন্তা কৰি আছে, নিশ্চয়কৈ ভাল হ'ব। এইদৰে কৈ নাৰদ তাৰপৰা প্ৰস্থান কৰিলে, তাৰপৰা গুচি গ'ল। নাৰদ যোৱাৰ পিছত পৰ্বতৰাজৰ পত্নী মইনাই অকলে পায় গিৰিৰাজক ক'লে যে সেই পতি, মই নাৰদে কি ক'লে অৱশ্যে মই একোৱেই বুজি নাপালোঁ, পাৰ্বতীৰ যদি সঁচাকৈ আমি দৰা বা শিৱক আমি নাপাওঁ তেনেহ'লে আমাৰ হ'ব কি, তাই যদি কিবা কাৰণত নাপায় মই খুব অশান্তি পাম। আৰু তাই ক'লে যে পৰ্বতৰাজক সকলোৱে পৰ্বতক জ্বৰ বুলি সকলোৱে কয় আৰু আমি কিবা কাৰণে যদি এই বৰ নাপাওঁ তেতিয়াহ'লে আমাক সকলোৱে হাঁহিব, এইবুলি মইনাই খুব কান্দিবলৈ ধৰিলে। আৰু মইনাই কৈছে যে তেওঁ উচিত যিজন পতি বা উচিত যিজন যাক পোৱা যাব তাকহে বিয়া দিয়ক, নহ'লে তাই কুমাৰী হৈ থাকক, কিন্তু তাই দুখত যে থাকিব নালাগে এই কথা তেওঁ স্পষ্ট কৰি দিলে মইনাই, যে পাৰ্বতীৰ কাৰণৰ লগত মই এইটো কম্প্ৰমাইজ কেতিয়াও কৰিব নোৱাৰোঁ। গিৰিৰাজে তেতিয়া নিজৰ পত্নী মইনাক ক'লে যে চন্দ্ৰত অগ্নিৰ সৃষ্টি হ'ব পাৰে কিন্তু নাৰদে এবাৰ যি কথা ক'লে সেই কথাৰ কেতিয়াও হেৰ ফেৰ হ'ব নোৱাৰে, তুমি এতিয়া এটা কাম কৰা, তুমি যদি সঁচাকৈ পাৰ্বতীক তুমি ভাল পোৱা বা সঁচাকৈ তুমি নিজৰ ছোৱালীজনীক ভাল পোৱা তেতিয়াহ'লে তুমি এটা কথা তুমি কোৱাগৈ যে তাইক তাই যিকোনো প্ৰকাৰে তপস্যা কৰক আৰু সেই তপস্যাৰ দ্বাৰা শিৱ মান্তি হ'ব লাগিব, তেতিয়াহে তাইৰ বৰ তাই সফল হ'ব, তাইৰ বিবাহ শিৱৰ সৈতে হ'ব। আৰু তুমি যি ভাবি আছা শিৱ এই ধৰণৰ একো নহয়, শিৱ সঁচাকৈ সুন্দৰ, শিৱ ভগৱান, শিৱক পোৱাটো আমাৰ কাৰণে সৌভাগ্যৰ কথা। স্বামীৰ কথা শুনি মইনা আনন্দিত হ'ল আৰু তেওঁ পাৰ্বতীৰ কাষলৈ গ'ল। পাৰ্বতীক যেতিয়া দেখিলে মইনাই মাকে তেতিয়া তাৰ চকু চলচলীয়া হ'ল। তাৰপিছতে পাৰ্বতীক গৈ তেওঁ সাৱটি ধৰিলে, অৱশ্যে তেতিয়া পাৰ্বতীয়ে সেই সকলোবিলাক কথা গম পাইছিলে, তেওঁলোকৰ মাক দেউতাকো ভাল পাইছে। তেতিয়া পাৰ্বতীয়ে এটা বুদ্ধি কৰিলে যে পাৰ্বতী তেতিয়া মাকক ক'লে যে মা মই এটা সপোন দেখিছোঁ, সপোনত এজন ব্ৰাহ্মণ আহিছে আৰু ব্ৰাহ্মণজনে মোক কৈছে যে নাৰদে যি কথা ক'লে সেই কথা সত্য, সেই কথা কেতিয়াও মিছা হ'ব নোৱাৰে, গতিকে তুমি তপস্যা কৰিব লাগিব আৰু তপস্যাৰ বলত তুমি মহাদেৱক তুমি লাভ কৰিব লাগিব আৰু এই কথা তোমাৰ মা দেউতাও ভাল পাইছে, এইদৰে মাকৰ আগত ক'লে। মাকৰ অৱশ্যে তেতিয়া কণ্ঠ অৱৰুদ্ধ হৈছিলে, স্নেহত তাইক জোৰকৈ খাবলৈ ধৰিছিলে পাৰ্বতীক। তপস্যাৰ বলতে ব্ৰহ্মাই সংসাৰৰ সৃষ্টি কৰে, তপস্যাৰ বলতে বিষ্ণুৱে সমস্ত জগতৰ পালন কৰে, তপস্যাৰ বলতে শম্ভুৱে অৰ্থাৎ ৰুদ্ৰ শিৱই সংহাৰ কৰে আৰু তপস্যাৰ বলতেই শেষনাগে সমস্ত পৃথিৱীৰ ভাৰ বহন কৰে। এই ভৱানী অৰ্থাৎ সেই পাৰ্বতী তপস্যাৰ ওপৰতে সমস্ত সৃষ্টি নিৰ্ভৰ কৰিছে, গতিকে তুমি তপস্যা কৰাগৈ। এইদৰে পাৰ্বতীয়ে মাক মইনাৰ আগত সকলোখিনি কথা খুলি ক'লে। মাকে তেতিয়া আচৰিত হ'ল, তেওঁ পৰ্বতৰাজক মাতিলে, হিমাচলক মাতি কথাখিনি ক'লে। তেতিয়া হিমাচল আৰু মাক মইনা দুয়ো আচৰিত হ'ল, কথাটো কি? পাৰ্বতী তেতিয়া মাক দেউতাকক বুজালে, মাক দেউতাকে তথাপি বৰ বেছি বুজি নাপালে, কিন্তু পাছত বেদখীৰা ঋষিয়ে আহি পাৰ্বতীৰ যে মহিমা অপাৰ এই কথাখিনি বুজালে আৰু পাৰ্বতীয়ে সকলো পৰিবাৰ সকলো প্ৰিয়জনক এৰি নিজ স্বামীক পোৱাৰ ইচ্ছাৰে তপস্যা কৰিবলৈ মন মেলিলে। পাৰ্বতীয়ে নিজ স্বামীক পাবৰ কাৰণে স্বামীৰ চৰণ হৃদয়ত ধাৰণ কৰি বনলৈ তপস্যা কৰিবলৈ গ'ল। অৱশ্যে পাৰ্বতীৰ যিটো শৰীৰ কোমল বয়সীয়া শৰীৰ সেইটো তপস্যাৰ কাৰণে উপযুক্ত নাছিলে, উপযোগী নাছিলে। তাৰপিছতো পাৰ্বতীয়ে নিজ স্বামীক পাবৰ কাৰণে এইখিনি কৰিবলৈ সাহ কৰিলে, বনলৈ গ'ল, সকলো কথা পাহৰি তাই তপস্যাত মগ্ন হ'ল। নিজ স্বামী শিৱৰ চৰণৰ প্ৰতি তাই ইমান আকৃষ্ট হ'ল যে তাই এটা সময়ত নিজৰ চেতনা পাহৰি গ'ল, তাই এইদৰে মন নিবিষ্ট কৰিলে। আৰু দৈনিক স্বামীৰ চৰণৰ প্ৰতি তেওঁ আকৃষ্ট, অধিক আকৃষ্ট হ'বলৈ ধৰিলে আৰু তেওঁৰ স্বামীৰ চৰণৰ প্ৰতি অনুৰাগ উৎপন্ন হ'ল। এইদৰে প্ৰায় 1000 বছৰ ফলমূল খাই কটালে পাৰ্বতীয়ে, আৰু 100 বছৰ শাকপাত খালে, আৰু কিছুদিন পানী আৰু বতাহ খালে, আৰু কিছুদিন কঠোৰ উপবাসে থাকিলে, আৰু তাৰপিছত প্ৰায় 3000 বছৰ গছৰ পৰা সৰি মৰহি পৰা বেলপাত খালে। পিছত পাৰ্বতীয়ে শুকান পাত খাবলৈ এৰি দিলে আৰু সেই তেতিয়াৰ পৰাই পাৰ্বতীৰ নাম অপৰ্ণা হ'ল। তপস্যাৰ পিছত পাৰ্বতীৰ শৰীৰ খুব ক্ষীণ দেখি আকাশৰ পৰা ব্ৰহ্মবাণী হ'ল, হে গিৰিৰাজ কুমাৰী, এতিয়া তোমাৰ মনোৰথ সফল হৈছে, তুমি এতিয়া সকলো কষ্ট ত্যাগ কৰা, সকলো তপস্যা ত্যাগ কৰা আৰু এতিয়া তুমি শিৱক পাবৰ যোগ্য, এতিয়া তুমি শিৱক পাবা। আৰু এইদৰে কঠোৰ তপস্যাৰ বলতহে লাভ কৰিছিলে পাৰ্বতীয়ে নিজৰ স্বামী মহাদেৱক অৰ্থাৎ শিৱক। আৰু ব্ৰহ্মাই ক'লে যে সেই ভৱানী, সেই পাৰ্বতী এতিয়া
তুমি তোমাৰ তপস্যা সফল হৈছে, বহুতো ধীৰ মুনি জ্ঞানীৰ জন্ম হৈছে, কিন্তু তোমাৰ দৰে তপস্যা কৰা মানুহ আজিলৈ জন্ম হোৱা নাই, গতিকে তোমাৰ তপস্যা সফল হৈছে আৰু এতিয়া তোমাক গিৰিৰাজে নিবলৈ আহিব, অৰ্থাৎ তোমাৰ দেউতাই নিবলৈ আহিব, তেতিয়া তুমি একো জেদ নকৰি তুমি গুচি যাবা আৰু মই যি কৈছোঁ সেই কথা তোমাৰ সময়ে তোমাৰ হাতত দিব প্ৰতিদান, তাৰ তোমাৰ হাতত তোমাৰ স্বামী মহাদেৱক তোমাৰ হাতত তুলি দিব। এইদৰে কৈ ব্ৰহ্মা অন্তৰ্ধান হ'ল। সতীৰ দেহ ত্যাগৰ পিছত শিৱ একেবাৰে পগলাৰ দৰে হ'বলৈ ধৰিলে, অ'ত ত'ত তেওঁ ঘূৰি ফুৰে, কিন্তু আমি এটা কথা জানো যে শিৱই শ্ৰীৰামচন্দ্ৰক পূজা কৰে। আমি অৱশ্যে আগৰ ভিডিঅ'টোত এই সম্পৰ্কে কথা পাতিছোঁ যে পাৰ্বতীৰ জন্ম কিদৰে হ'ল বা সতীৰ দেহ কিদৰে ত্যাগ হ'ল, মই ওপৰৰ আইবটনত আকৌ দি দিছোঁ, সেইটো আপোনালোকে চাব পাৰিব। সতীৰ মৃত্যুৰ পিছতে ভগৱান শিৱই য'ত ত'ত শ্ৰীৰামচন্দ্ৰৰ গুণানুকীৰ্তন কৰিবলৈ ধৰিলে, ক'ত বা মুনিসকলক আদেশ দিছে, উপদেশ দিছে, ৰামৰ বিষয়ে কৈছে, এই যিবিলাক ভক্তি শ্ৰীৰামচন্দ্ৰৰ প্ৰতি তেওঁৰ শ্ৰদ্ধা, সেইখিনি দেখি, অচলা ভক্তি দেখি শ্ৰীৰামচন্দ্ৰ প্ৰকট হ'ল। প্ৰকট হৈ শিৱক পাৰ্বতীৰ জন্মৰ কাহিনী ক'লে আৰু পাৰ্বতীৰ নাৰদে লগ হোৱা কথাখিনি ক'লে, নাৰদে তেওঁক তাৰ বিষয়ে কোৱা কথাখিনি ক'লে, পাৰ্বতীৰ সেই ঘোৰ তপস্যাৰ কথা ক'লে, তপস্যাত সফল হোৱা এই কথাখিনি শিৱক ক'লে শ্ৰীৰামচন্দ্ৰই। আৰু তেতিয়া ৰামচন্দ্ৰই এটা অনুৰোধ কৰিলে, তেতিয়া শিৱক এইদৰে ক'লে যে সেই শিৱ, আপোনাৰ ওচৰত মই কৃতজ্ঞ, আপুনি মোক যেনেদৰে ভক্তি কৰে তাৰ মই সঁচাকৈ কৃতজ্ঞ। মোৰ এটা মিনতি আছে যে আপুনি এতিয়া এটা কাম কৰিব লাগিব মোৰ কাৰণে, যদি আপুনি মোক সঁচাকৈয়ে শ্ৰদ্ধা কৰে বা আপুনি মোক সঁচাকৈ ভগৱান বুলি মানে, তেতিয়াহ'লে আপুনি পাৰ্বতীক বিবাহ কৰাব লাগিব। তেতিয়া শিৱই অকণমান গহীন হৈ ক'লে যে যদিও এয়া উচিত নহয়, তথাপি আমি মাতা পিতা গুৰু আৰু স্বামীৰ কথা কোনো বিচাৰ নকৰাকৈ সেয়া পালন কৰা উচিত, আৰু আপুনিতো মোৰ সকলো প্ৰকাৰৰ হিতকাৰী। গতিকে শিৱই তেতিয়া ক'লে, সেই নাথ, সেই সৰ্বজ্ঞ, আপোনাৰ এই পৰামৰ্শ মই পালন কৰিম, আপোনাৰ মতে মই পাৰ্বতীক বিয়া কৰিম। এইদৰে তেতিয়া শিৱই পাৰ্বতীক বিয়া কৰাবলৈ মন মেলিলে। শিৱক কথাখিনি কোৱাৰ পিছত ৰামচন্দ্ৰ অন্তৰ্ধান হ'ল তাৰ পৰা। তেতিয়া মহাদেৱ শিৱই কি কৰিলে, তেওঁৰ যিসকল ঋষিগণ আছিলে সেইসকলক মাতিলে, মাতি ক'লে যে তোমালোক এতিয়া যোৱা, গৈ পাৰ্বতী পৰীক্ষা লোৱা, তোমালোকে নিজেই যোৱা নতুবা পাৰ্বতীৰ দেউতাকক পৰ্বতৰাজক তোমালোকে পঠিয়াই দিয়া, পাৰ্বতীক অনাৰ ব্যৱস্থা কৰা আৰু পাৰ্বতীৰ পৰীক্ষা লোৱা যে তেওঁৰ মোলৈ প্ৰেম আছেনে নাই। ঋষিসকল গ'ল ডাইৰেক্ট পাৰ্বতীৰ ওচৰলৈকে গ'ল। পাৰ্বতীৰ ওচৰত গৈ তেতিয়া তেওঁলোকে সুধিলে যে সেই ভৱানী, তুমি কাৰ তপস্যা কৰিছা, তোমাক লাগে কি, তুমি কিয় এইদৰে নিজক কষ্ট দি আছা। তেতিয়া পাৰ্বতীয়ে ক'লে যে ঋষিগণ, মোৰ কথা শুনি আপোনালোকে কিন্তু নাহাঁহিব, মই নাৰদৰ কথা শুনি মই শিৱক প্ৰতিৰূপে পাবলৈ মই এই তপস্যা কৰিছোঁ আৰু মই পাখি নথকাকৈ আকাশত উৰিবৰ বাবে চেষ্টা কৰিছোঁ। এইদৰে পাৰ্বতী কোৱাৰ পিছত তেতিয়া ঋষিগণে আকৌ ক'লে যে ঠিকেইতো, তুমিতো পৰ্বতৰাজৰহে ছোৱালী, তোমাৰতো জন্ম পৰ্বতৰ পৰাই, তুমিতো নাৰদৰ কথা শুনিবাই, আৰু তুমি মোক এটা কথা কোৱা যে নাৰদে আজিলৈকে কাৰ ঘৰ পাতিছে, সকলো ঘৰ নাৰদে আজিলৈকে ভাঙিছে, তেওঁ দক্ষৰাজৰ পুত্ৰসকলক উপদেশ দিছিল যাৰ ফলত তেওঁলোকে ঘৰলৈ আৰু ঘূৰি নাহিলে, তেওঁ চিত্ৰকেতুৰ ঘৰখন তেওঁ থানবান কৰিছিল আৰু সেই একেডোখা হিৰণ্য কশিপুৰ হৈছিল, সেই সকলোবিলাক হৈছে একমাত্ৰ নাৰদৰ কথা শুনাৰ কাৰণে। যি নৰনাৰীয়ে আজিলৈকে নাৰদৰ কথা শুনিছে সেই সকলোবিলাকৰ অৱশ্যে ঘৰ দুৱাৰ এৰিছে, সেই সকলোবিলাকে আজিলৈকে ঘৰ দুৱাৰ ইতিমধ্যে এৰিছে। নাৰদৰ মন কপটে ভৰা কিন্তু শৰীৰত সজ্জনৰ বেশ, আৰু নাৰদে সকলোকে এইটোৱেই কৰিব বিচাৰে যে তেওঁ যেনেকুৱা সেই সকলো মানুহকে তেওঁ সেই তেনেদৰে কৰিব বিচাৰে। তেওঁৰ কথা শুনি তুমি এনে এজনক পতি হিচাপে পাবলৈ বিচাৰিছা যিজন স্বভাৱতে কুলহীন, নৰমুণ্ড, মালা ব্যৱহাৰকাৰী, উলংগ, ঘৰ দুৱাৰহীন, শৰীৰত সাপ ধাৰণকাৰী, সেই এনেজনক পতি পাবলৈ বিচাৰিছা, গতিকে তোমাৰ এই কাম সফল নিশ্চয়কৈ নহয়। আৰু তুমি এটা কথা কোৱাচোন, তুমি যদি এই বৰ পায়ো যোৱা, তেতিয়া এই বৰ পাই তোমাৰ লাভ কি হ'ব? তুমি নাৰদৰ কথা লাগি তুমি কিয় পাহৰি গৈছা যে শিৱই পঞ্চ সমাজৰ আগত সতীক বিয়া কৰায় আৰু সেই সতীক ত্যাগ কৰে আৰু সেই সতীৰ মৃত্যু হয়, তুমি এই কথা কিয় পাহৰি গৈছা? এতিয়া শিৱৰ একো চিন্তা নাই, শিৱই খুজি মাগি খাই আনন্দ মনে হুৱে, তেওঁ অকলে থকা এজন মানুহৰ লগত স্ত্ৰী কেনেকৈ টিকি থাকিব বা স্ত্ৰী কেনেকৈ থাকিব পাৰিব, তুমি নিজেই ভাবা। আৰু তুমি এইবোৰ কথা ভাবি থাকি লাভ নাই, তোমাৰ কাৰণে আমি খুব ধুনীয়া এজন দৰা ঠিক কৰিছোঁ যি দেখাত সুন্দৰ, খুব সুশীল, যাৰ কথা বেদেও যাৰ প্ৰশংসা কৰে, সেই তেনে এজন দৰা আমি চাই দিম, তুমি চিন্তা কৰাৰ একো কাৰণ নাই। এই কথাখিনি কৈ থকাৰ এটাই কাৰণ আছে যে শিৱই এই ঋষিগণক পাৰ্বতীৰ পৰীক্ষা ল'বলৈ পঠিয়াইছিলে, সেইকাৰণে তেওঁলোকে গৈ শিৱক ভাল পায় নে নাপায় এই কথাটো তেওঁলোকে পৰীক্ষা লোৱাৰ চেষ্টা কৰি আছে। তেওঁ দুখ শূন্য সকলো গুণৰ আকৰ, তেওঁ লক্ষ্মীৰ পতি আৰু বৈকুণ্ঠত বাস কৰে, গতিকে এনেকুৱা পতি আমি আনি দিম, তুমি নাৰদৰ কথাত লাগি তুমি শিৱৰ কথা ভাবি থাকিব নালাগে। এইদৰে ঋষিগণে যেতিয়া ক'লে, তেতিয়া পাৰ্বতীয়ে হাঁহি মাৰি ক'লে যে ঠিকেই কৈছে আপোনালোকে যে মই পৰ্বতৰাজৰ জীয়ৰী, গতিকে মোৰ শৰীৰটো গুচি গ'লেও মোৰ জেদ নাযায়, এইটো সঁচা কথা। যিদৰে সোণৰো একেই দশা, সোণো শিলৰ পৰা জন্ম হয়, সোণৰো শিলৰ পৰাই জন্ম, গতিকে প্ৰচণ্ড জুয়ে পুৰিলেও সোণে নিজৰ স্থিতি কেতিয়াও এৰি নিদিয়ে। আৰু নাৰদৰ যি বাক্য, সেই বাক্য মই মানিম, আৰু যি মানুহৰ গুৰুৰ ওপৰত বিশ্বাস নাই, যি মানুহে গুৰুৰ বাক্য নামানে, তেওঁলোকৰ একোতেই
সফল নহয়, লাগিলে মোৰ ঘৰ বাৰী সকলো গুচি যাওক, কিন্তু মোৰ জন্ম একমাত্ৰ শিৱৰ কাৰণে হৈছে, গতিকে মই ইয়াৰ পৰা পিছ হুহুকি যোৱাত নাই। মানি লৈছোঁ যে শিৱ ঘৰ বাৰীহীন, নাঙত, গুণহীন, এই সকলোবিলাক, কিন্তু বিষ্ণু সকলো গুণৰ আকৰ, দুখমুক্ত, কিন্তু যাৰ মন জন্ম দিছে সেইটোতো কোনেও উভতাব নোৱাৰে। এতিয়া মই আপোনালোকক যদি আগতে লগ পালোহেঁতেন, তেতিয়াহ'লে মই হয়তো আপোনালোকৰ কথাই শুনিলোহেঁতেন, নাৰদতকৈ আগত যদি আপোনালোকক মই লগ পালোহেঁতেন। কিন্তু এতিয়া মোৰ এই জীৱন কেৱল শিৱৰ কাৰণে, শিৱই মোৰ পতি হ'ব, লাগিলে মোৰ জীৱন থাকক বা নাথাকক, মই শিৱৰে পত্নী হিচাপে মই নিজকে কৰিবলৈ চেষ্টা কৰিম, আৰু এই জীৱন আৰু মোৰ বেলেগৰ কাৰণে নহ'ব। আৰু পাৰ্বতীয়ে কয় যে আপোনালোকৰ মনত যদি জেদ আছে, সংসাৰত ইমান ছোৱালী আছে, গতিকে আপোনালোকে সেইবিলাকৰ ওচৰত কিয় নাযায়? এই জীৱন কোটি কোটি জীৱন মই শিৱতে বৰিম বা মই কুমাৰী জীৱন কটাম। তথাপি আৰু এটা কথা মোৰ আপোনালোকে শুনি লওক, যে যদি এতিয়া শিৱয়ো আহি পেলাই যদি মোক কয় যে তুমি বিয়া হৈ যোৱা বিষ্ণুৰ লগত, তেতিয়াও কিন্তু মই শিৱৰ কথাও মই নুশুনো, মই শিৱকো তেতিয়া অস্বীকাৰ কৰিম, আৰু আপোনালোকৰ বহুত দেৰি হ'ল, আপোনালোকে এতিয়া যাওক কৈ। শিৱৰ প্ৰতি এনে প্ৰেম দেখি সপ্তৰ্ষি অৰ্থাৎ সাতজন ঋষি শিৱই পঠিয়াইছিলে। সেই ঋষি ক'লে যে আপোনাৰ জয় হওক, জগত জননীৰ জয় হওক, ভৱানীৰ জয় হওক, আপোনালোক দুয়ো জগতৰ পিতা মাতা। গতিকে এইদৰে কৈ তেওঁলোক তাৰ পৰা গুচি গ'ল, গুচি গৈ পৰ্বতৰাজৰ ওচৰত পালেগৈ। পৰ্বতৰাজৰ ওচৰত গৈ তেওঁলোকে পাৰ্বতীৰ বিষয়ে ক'লে যে পাৰ্বতীয়ে শিৱক খুব ভাল পায়, অৱশ্যে তাই শিৱক পাবৰ কাৰণে যোগ্য হৈ উঠিছে। এইদৰে কৈ সপ্তৰ্ষি গুচি গ'ল শিৱৰ ওচৰলৈ। শিৱৰ ওচৰত গৈ বিৱৰি ক'লে, তেতিয়া শিৱই খুব আনন্দ মনেৰে তেওঁ ভাবিলে যে সেই পাৰ্বতীক তেওঁ বিয়া কৰাব পাৰিব, আৰু তেতিয়া তেওঁ লগে লগে শ্ৰীৰামচন্দ্ৰক আকৌ ধ্যান কৰিবলৈ ধৰিলে। সেই সময়তে তাৰক নামৰ এটা অসুৰৰ জন্ম হ'ল, যিটো অসীম প্ৰতাপশালী আছিলে, যাক কোনো দেৱতাই বধ কৰিব নোৱাৰে, যি অজৰমৰ আছিল। বহুবাৰ দেৱতাই চেষ্টা কৰিছিলে, যুঁজি যুঁজি তেওঁৰ লগত নোৱাৰিলে, কাৰণ তেওঁ অজৰমৰ আছিল। সকলো দেৱতাৰ সুশান্তি হৰিলে সেই অসুৰে। তাৰপিছত দেৱতাসকলে ব্ৰহ্মাৰ ওচৰলৈ আহিলে, ব্ৰহ্মাৰ ওচৰলৈ আহি মিনতি কৰিলে। তেতিয়া ব্ৰহ্মাই সেই যিসকল দেৱতা আছিলে তেওঁলোককে দোষাৰোপ কৰিলে। তেতিয়া ব্ৰহ্মাই দেৱতাসকলক ক'লে যে এটা উপায় আছে, এইটোৱেই যে এই তাৰক অসুৰক বধ কৰিবৰ কাৰণে এটাই উপায়, সেইটো হৈছে যে শিৱৰ বীজৰ পৰা এজন পুত্ৰ জন্ম হ'ব লাগিব। সেই পুত্ৰই কিন্তু এই তাৰক অসুৰক বধ কৰিব পাৰিব, তাৰ বাদে বেলেগ উপায় কিন্তু নাই। তেতিয়া ব্ৰহ্মাই আৰু ক'লে যে সতীয়ে যেতিয়া যজ্ঞত মৃত্যু হৈছিলে তেওঁৰ পিতৃৰ ঘৰত, তাৰপিছতে পৰ্বতৰাজৰ ঘৰত পাৰ্বতী হিচাপে জন্মগ্ৰহণ কৰিছে। ইতিমধ্যেই পাৰ্বতীয়ে শিৱক পাবৰ কাৰণে উপযুক্ত হৈ উঠিছে, আৰু শিৱ কিন্তু এতিয়া ধ্যানমগ্ন হৈ গ'ল। গতিকে শিৱক পাৰ্বতীৰ সৈতে বিবাহ কৰাই ল'ব লাগিব। আমি বিবাহ কৰাৰ পিছতে শিৱৰ পৰা যি পুত্ৰ জন্ম হ'ব সিয়ে বধ কৰিব পাৰিব, তেতিয়াহে তোমালোকৰ শান্তি ঘূৰি আহিব। এটা কাম কৰা, এতিয়া শিৱ যিহেতু ধ্যানত আছে, গতিকে তোমালোকে কামদেৱক স্মৰণ কৰা, কামদেৱক স্তুতি কৰা, আৰু কামদেৱক মাতি শিৱৰ তপস্যা ভংগ কৰিবলৈ কোৱা, আৰু শিৱক ৰোমাঞ্চিত কৰিবলৈ কোৱা। তাৰপিছত শিৱ বিবাহ কৰাব লাগিব, তাৰপিছতে আমাৰ কাম সম্পন্ন হ'ব। তেতিয়া সকলো দেৱতাই স্তুতি কৰিলে, স্তুতি কৰি স্মৰণ কৰি কামদেৱক। কামদেৱে আহি ক'লে যে অৱশ্যে এইটো কাম জটিল আছে, তথাপি বেদেও কৈছে বা বিভিন্ন শাস্ত্ৰয়েও কয় যে আমি পৰোপকাৰ কৰাটো খুব উপকাৰী কথা, আমি আমাৰ নিজৰ জীৱন লাগিলে ত্যাগে দি দিম, কিন্তু বেলেগ যদি দহজন উপকাৰ হয়, গতিকে কাম মই কৰিম। আৰু কামদেৱে জানিছিলে মই যদি শিৱৰ ওচৰলৈ মই যাওঁ তেতিয়াহ'লে মোকতো ভস্মই কৰিব, তাৰ বাহিৰে মোৰ বেলেগ উপায় নাই, ভয় খাইছিলে। কিন্তু তথাপি তেওঁ কৈছিলে যে মই এইটো কাম কৰি দিম, কাৰণ এইটো পৰোপকাৰ ইয়াত জড়িত হৈ আছে। কামদেৱে তাৰ পৰা যেতিয়া গ'ল, আমি এটা কথা জনা উচিত যে কামদেৱৰ যি চিহ্ন আছিলে সেয়া মাছৰ, তেওঁৰ যিখন অস্ত্ৰ আছিলে সেইখন মাছৰ চিহ্ন থকা এটা অস্ত্ৰ। কামদেৱে তাৰ পৰা যেতিয়া গ'ল, কামদেৱে তেওঁ যিহেতু ভাবিছে মোৰ মৃত্যু নিশ্চিত, তেওঁ এটা কাম কৰিলে তেতিয়া লগালগে গোটেই সমস্ত সংসাৰখনক তেওঁৰ নিজৰ আন্ধাৰলৈ আনিলে। কামদেৱে যেতিয়া নিজৰ বশলৈ গোটেই সমস্ত সংসাৰখন আনিলে, তেতিয়া দেখা গ'ল যে যিসকল ঋষি মুনি ব্ৰত কৰা, ব্ৰহ্মচৰ্য যিমান যিবিলাক আছিলে, তপস্যা কৰা, উপবাসে থকা, এই সকলোবিলাক যিমান আছিলে, সকলোবিলাক জ্ঞান বিজ্ঞান এই একোৱে কামত নিদিলে, সকলোবিলাক নিজৰ কামসুখৰ কাৰণে সকলোৱে বিচাৰিবলৈ ধৰিলে। গছ লতিকা নদীবিলাক সাগৰৰ পিনে যাবলৈ ধৰিলে, গছবিলাকে এনেকৈ ঠাল ঠেঙুলি মেলি দিলে লতাৰ পিনে, যিমান যি আছে আৰু সেই চৰাই চিৰিকটি সকলোবিলাকেই, সাধাৰণ মানুহৰ কথাটো ক'বই নালাগে। গতিকে যিমানসকল বেদত বিশ্বাসী বা যিমানসকল ঋষিমুনি আছিলে সংসাৰৰ, সেই সকলোবিলাক নিজৰ কামসুখৰ কাৰণে পগলাৰ দৰে হ'বলৈ ধৰিলে। ইফালে মহাদেৱ শিৱ তপস্যাত মগ্ন, গোটেই বিশ্ব ব্ৰহ্মাণ্ডখনত যেতিয়া কামদেৱৰ গোটেই তেওঁৰ বশলে তেওঁ আনিছিলে, সকলোবিলাক মদ খোৱা মানুহৰ নিচিনা চব কামসুখ বিচাৰি চব পগলাৰ দৰে হ'বলৈ ধৰিলে। কিন্তু বিষ্ণুৱে, ৰঘুনাথে যিখিনি মানুহক তেওঁ ৰক্ষা কৰিছিলে, সেইখিনিহে কিন্তু এই ধৰণৰ কামলৈ তেওঁলোকৰ অভিপ্ৰায় হোৱা নাছিলে, বা তেওঁলোকে এইবিলাক মন কৰা নাছিলে। তাৰপিছতে কামদেৱৰ মেইন কি কাম আছিলে, যে শিৱৰ ওচৰত যাব লাগে, শিৱৰ তপস্যা ভংগ কৰিব লাগে, সেইটোৱে মেইন কাম। কামদেৱে যেতিয়া শিৱৰ ওচৰ গৈ পালে, তেতিয়া কামদেৱ ভয়তে মানুহটো কঁপিবলৈ ধৰিলে, কামদেৱ খুব ভয় লাগিলে। সেইকাৰণে তেতিয়া তেওঁ ভয় যেতিয়া আহিলে, তেওঁৰ যিবিলাক পাৱাৰ আছিলে সেইখিনি কাম নকৰা হৈ গ'ল। যিমানবিলাক চব কামসুখৰ কাৰণে পগলা হৈছিলে সেই সকলোবিলাক পুনৰ ঘূৰি আহিলে। যিদৰে মদ খোৱা মানুহ মদৰ নিচাটো ভাগিলে এটা কিমান সুখৰ প্ৰাপ্তি পায়, সেই তেনেকুৱা হ'বলৈ ধৰিলে। তাৰপিছতে
শিৱৰ ওচৰত খুব ভয়ে ভয়ে তেওঁ ভাবিলে আৰু এতিয়া উলুটিও যাব নোৱাৰে এনেকুৱা হ'ল, কাৰণ তেওঁ কথা দি আহিছে ইতিমধ্যে যে তেওঁ কামটো কৰি দিবই আৰু তেওঁ নিজেও মানে যে পৰোপকাৰটো খুব ভাল ধৰ্ম, গতিকে তেওঁ পৰোপকাৰ কৰিবই। কামদেৱে যিহেতু উভতি যাবলৈ নিজকে লজ্জাবত কৰিছে, তেওঁ কি কৰিলে শিৱৰ ক্ষেত্ৰত যিহেতু কাম দিয়া নাই তেওঁ নিজেও ভয় খাইছে, আৰু লগে লগে ঋতুৰাজ বসন্ত অৰ্থাৎ বসন্তকাল তেওঁ আগমন বা প্ৰকট কৰিলে। প্ৰকট কৰাৰ লগে লগে বিভিন্ন চৰাই চিৰিকটিৰ মাত, কুলি কেতেকী ৰাজহাঁহ যিমান চৰাই চিৰিকটি আছে সকলোৰে মাত শুনিবলৈ পোৱা গ'ল, সকলো গছ লতিকা বাঢ়ি আহিলে। বহু চেষ্টা কৰিলে, বহু কোটি কোটি তেওঁ চেষ্টা কৰিছে, নিজৰ সৈন্য সামন্ত যিমান আছে সকলোকে বিভিন্ন ধৰণৰ মানে কি আমি সকলোৱে জানো হয়নে, একদম খুব সুন্দৰী যুৱতীৰ এটা আকাৰ লৈ শিৱৰ আগত নাচিব, নাচি নাচি নাচি, কিন্তু শিৱৰ ক্ষেত্ৰত এইবিলাক একো কাম দিয়া নাই। আৰু কামদেৱে যেতিয়া সকলো বসন্ত আমন্ত্ৰণ কৰিলে তেতিয়া ফুলফলে জাতিষ্কাৰ হোৱা যাব আমডালত তেওঁ বহিলে, আৰু কামদেৱৰ খং উঠিছে এইবাবেই যে শিৱক বহু চেষ্টা কৰি তেওঁ শিৱক জগাব পৰা নাই, শিৱৰ তপস্যা ভংগ কৰিব পৰা নাই, ভংগ কৰিব লাগিব, সেইটোৱেই মেইন কথা। আম গছৰ ডালত বহিলে কামদেৱ, কামদেৱ বহি তেওঁ ধনু মাৰিবলৈ তেওঁ উদ্যত হ'ল। আৰু কামদেৱৰ ধনুখন কেনেকুৱা হ'ব লাগিব আমি অনুমান কৰকচোন, কামদেৱ যি প্ৰেমৰ আটাইতকৈ ডাঙৰ মানুহজন আৰু প্ৰেমৰ তেওঁৰ ওপৰত কোনো নাই আৰু এনেকুৱা, গতিকে তেওঁ যিখন সৰ বনালে সেইখন পাঁচটা সৰ তেওঁ একেলগে লগাইছে, সেই পাঁচটা সৰ কিহেৰে নিৰ্মিত, ফুলেৰে, গতিকে পাঁচটা সেই ফুলেৰে এনেকৈ নিৰ্মিত ধনুখন তেওঁ পূৰা এনেকৈ টানি যিমান আছিলে সিমানলৈকে টানি শিৱলৈ মাৰি পঠিয়ালে, কিন্তু শিৱৰ গৈ লাগিলে ক'ত, একেবাৰে শিৱৰ হৃদয়ত লাগিলেগৈ, গতিকে কামদেৱৰ গোটেইখিনি প্ৰেমৰ লগতেই জড়িত হ'ব লাগিব ন, সেইদৰে শিৱৰ হৃদয়ত লাগিলে। শিৱয়ে যেতিয়া তাৰ পৰা উঠিলে, শিৱৰ হৃদয়ত যেতিয়া লাগিলে, তেওঁ উঠিলে, উঠি কামদেৱক দেখিলে যে আমডালতে বহি আছে মনেকে, চ' শিৱৰটো বিৰাট খং উঠিলে। শিৱৰ যেতিয়া খং উঠিলে তেতিয়া ত্ৰিলোক অৰ্থাৎ স্বৰ্গ মৰ্ত্য পাতাল সকলো কঁপিবলৈ ধৰিলে শিৱৰ যেতিয়া খং উঠিলে, যেতিয়া মেলি দিলে শিৱই তৃতীয় চকুটো, তেতিয়া কামদেৱ লগালগ ঠাইতে ভস্মীভূত হ'ল আৰু সমগ্ৰ বিশ্ব ব্ৰহ্মাণ্ডত কিৰিলি উঠিলে, আৰু সকলো দেৱতাই ভাল পালে যে আমাৰ কাম হ'বলৈ গৈ আছে, তাৰক যি অসুৰ সেই তাৰক অসুৰক বধ কৰিব আমি পাৰিম এতিয়া, কাৰণ শিৱৰ বীৰ্যৰ পৰা সেই পুত্ৰ উপজিব। কামদেৱৰ মৃত্যুৰ পিছত তেওঁৰ পত্নীয়ে শিৱৰ ওচৰত ইনাই বিনাই কান্দিবলৈ লাগিলে, বহু ইনাই বিনাই কন্দাৰ পিছত শিৱই বিভিন্ন প্ৰকাৰে বুজালে, বুজাই তাৰপিছত তেওঁক সন্তোষ দিবৰ কাৰণে শিৱই ক'লে যে আপোনাৰ স্বামীৰ নাম এতিয়াৰে পৰা অনংগ হ'ব, অৰ্থাৎ তেওঁ শৰীৰ নথকাকৈ সকলোতে ব্যাপি থাকিব পাৰিব, আৰু পৃথিৱীৰ ভাৰ ববলৈ যেতিয়া যদুবংশত শ্ৰীকৃষ্ণৰ জন্ম হ'ব, আৰু সেই শ্ৰীকৃষ্ণৰ পুত্ৰ হিচাপে প্ৰদ্যুন্ম হিচাপে আপোনাৰ স্বামীয়ে জন্ম লাভ কৰিব, এইদৰে কৈ কামদেৱৰ পত্নীক শিৱই পঠিয়াই দিলে। কিছু দেৰিৰ পিছত ব্ৰহ্মা বিষ্ণু শিৱ য'ত আছিলে সেই ঠাইলৈকে গ'ল, তাৰপিছতে শিৱ ইতিমধ্যে ধ্যানত মগ্ন হৈ আছিলে। ধ্যানত মগ্ন হোৱাৰ পিছত শিৱৰ কাৰণে বিভিন্ন প্ৰকাৰে ব্ৰহ্মা আৰু বিষ্ণু দুয়ো নিজেই বিভিন্ন স্তুতি কৰিলে। বিভিন্ন স্তুতিৰ অন্তত শিৱ মান্তি হ'ল, মান্তি হৈ শিৱই চকু মেলিলে। চকু মেলাৰ পিছত শিৱই সুধিলে যে সেই দেৱতাগণ আপোনালোকক কি লাগে, তেতিয়া ব্ৰহ্মাই ক'লে যে সেই অন্তৰ্যামী আপুনি জগতৰ পতি, সেই স্বামী, সেই নাথ, আপোনাৰ বিবাহ সকলো দেৱতাগণে একেলগেই যে চাব পাৰে সেইটো তেওঁলোকে আশা কৰি আছে, আমি ভাবিছোঁ যে আপুনি কাকো নিৰাশ নকৰে, গতিকে আপোনাৰ বিবাহ খুব সোনকালে হোৱাটো সকলোৱে বিচাৰে। এইদৰে ব্ৰহ্মাই যেতিয়া আবেদন কৰিলে শিৱক, তেতিয়া শিৱই মান্তি হ'ল, মান্তি হৈ তেওঁ আশ্বস্ত কৰিলে যে নিশ্চয়কৈ দেৱতাসকলে যি বিচাৰিছে সেয়া সফল হ'ব। কামদেৱৰ মৃত্যুৰ কথা পৰ্বতৰাজক গৈ ঋষিগণে ক'লে, তেতিয়া অৱশ্যে পৰ্বতৰাজে কিছু বেয়া পাইছিলে, কিন্তু আকৌ কোৱা হ'ল যে কামদেৱক অৱশ্যে এনেকুৱা এটা বৰ দিছে শিৱই, তেতিয়া পৰ্বতৰাজে খুব আনন্দিত হ'ল আৰু পৰ্বতৰাজে ঋষিগণক ভিতৰলৈ মাতিলে, সপ্ত ঋষি, আৰু সেইসকলক মাতি তেওঁ দিন বাৰ ঠিক কৰিবলৈ ক'লে শিৱ আৰু পাৰ্বতীৰ বিবাহৰ কাৰণে। তেওঁলোকে ঠিক কৰিলে আৰু তাৰপিছতে পৰ্বতৰাজে এখন লগ্নপত্ৰ দিলে ঋষিগণৰ হাতত, ঋষিগণে গৈ ব্ৰহ্মাক দিলে, ব্ৰহ্মাই খুব আনন্দিত হ'ল আৰু ব্ৰহ্মাই সেই লগ্নপত্ৰখন সকলো দেৱতাকে পঢ়ি শুনালে, সকলোৱে খুব ভাল পালে। তাৰপিছতে শিৱৰ যিসকল অনুচৰ আছিলে তেওঁলোকে শিৱক দৰা সজোৱাত লাগি গ'ল। শিৱক সজোৱা কেনেকৈ যায় দৰা, এতিয়া শিৱক দৰা সজাবলৈ তেওঁলোকে কি কৰিলে, যে জতা, যিহেতু আমি সকলোৱে জানো যে শিৱই জতা এটা জতাধাৰী, গতিকে সেই জতাৰে মুকুটটো জতাৰে সজালে আৰু খাৰু পিন্ধালে তাক সাপেৰে, সাপে থাকে যিহেতু তাৰ গোটেই ডিঙিত সৰ্প, সৰ্প ডিঙিটো পিন্ধালে, হাততো পিন্ধালে, সাপ থাকিবৰ কাৰণে সাপৰ কাৰণেও ব্যৱস্থা কৰিলে আৰু গোটেই গাতে ছাই সানিলে আৰু শৰীৰত কাপোৰৰ সলনি বাঘৰ ছাল পিন্ধোৱা হ'ল। যেতিয়া একেবাৰে সাজ পিন্ধাই হ'ল, তেতিয়া ফাইনেল যিটো আউটপুট সেইটো শিৱক কেনেদৰে দেখা যাব, শিৱক দেখা গ'ল যে কপালত চন্দ্ৰ, মূৰত গংগা, সৰ্পৰ লগুণ, ডিঙিত শলাশল আৰু বুকুত থাকিলে নৰমণ্ডলৰ মালা, এনেধৰণৰ দেখা গ'ল শিৱক। কিন্তু ভাবি তেওঁ অন্তৰ্জামী, তেওঁ দুখহাৰী, গতিকে শিৱই দৰা সাজি
পাৰ্বতীক আনিবৰ কাৰণে ৰেডি, আৰু থাকিলে ত্ৰিশূল আৰু ডম্বৰু, এই দুটাও একেবাৰে অন্তিম। তাৰপিছতে শিৱই যেতিয়া যাবলৈ ওলালে, তেতিয়া দেৱতাসকলৰ যিসকল পত্নী আছিলে তেওঁলোকে দেখি হাঁহিলে যে এই বৰৰ যোগ্য পত্নী আজিলৈকে কোনো জন্ম হোৱা নাই। তাৰপিছতে ব্ৰহ্মা বিষ্ণু সকলোৱে তেওঁলোকৰ বাহনবিলাক লৈ যাবলৈ ওলালে, আৰু যাওঁতে ৰাস্তাতে বিষ্ণুৱে ক'লে যে তেওঁলোকৰ দেৱতাসকলক ক'লে যে আমাৰ বৰ এনেকুৱা, আমাৰ দৰা এনেকুৱা, গতিকে আমাক ঘূৰাই নপঠিয়ালে হৈছে আৰু এনে ধেমালি কৰিছে। সকলোৱে আৰু চব দেৱতাই এইদৰে কৈ শুনি হাঁহিছে। এইখিনিতে এটা কথা কোৱা ভাল যে শিৱৰ যিসকল অনুচৰ আছিলে তেওঁলোককো শিৱই আজ্ঞা দিলে যে তোমালোকো যাব লাগিব। কিন্তু শিৱৰ অনুচৰসকল কেনেকুৱা আমি সকলোৱে জানো, কাৰোবাৰ দুখন মুখ, কাৰোবাৰ দুটা চকু, দুটা তিনিটা চকু, কাৰোবাৰ হাত এখন, কাৰোবাৰ হাত দুখন, তিনিখন, ভৰি তিনিটা, এনেধৰণৰ যিমান ভূত প্ৰেত আছে সকলোখিনিয়ে হৈছে শিৱৰ। গতিকে ইয়াৰ আকৃতিও বেলেগ, দৰাজনো বেলেগ, আৰু বৰযাত্ৰীৰ লগত যোৱাখিনি সেইখিনিও সাংঘাতিক ধৰণে চাবলৈ সকলো বেলেগ বেলেগ ধৰণৰ, এক আচৰিত ধৰণৰ। আৰু ইফালে পৰ্বতৰ যে তেওঁ বিয়াৰ কাৰণে সম্পূৰ্ণ প্ৰস্তুতি হৈ উঠিছে, বিয়াৰ ৰভা সজাই হৈ গৈছে ইতিমধ্যে, বৰযাত্ৰী আহিছে বুলি ইতিমধ্যে নগৰত হুলস্থুল লাগিছে। নগৰত হুলস্থুল লগাৰ লগে লগে ব্ৰহ্মা বিষ্ণু সকলোকে অহা দেখি সকলো খুব আনন্দিত হৈছে। কিন্তু এতিয়া দৰাজন আহিলে, তেওঁৰ যিখিনি ৰথ আছিলে য'ত তেওঁ আহিছিলে সেইখিনি হৈছিলে হাতী, গৰু, ঘোঁৰা, এই এনেধৰণৰ ৰথ লৈ পেলাই শিৱৰ আহিছিলে। আৰু তাৰ লগত অহা যিখিনি মানে যক্ষিণী, ভূত প্ৰেত, সাপ, এনেকুৱা ধৰণৰ মানে কোৱা হৈছে যে দৰা আহিছেনে নে যমৰ দূত আহিছে, এইদৰে ক'বলগীয়া মানে হৈ গৈছে আৰু। তেতিয়া দৰা যেতিয়া ভিতৰলৈ সোমাই আহিলে, তেতিয়া ল'ৰাসকলে দেখিলে যে এইজন কি দৰা, গোটেই ভস্ম চাই গাতে, নাঙত তেওঁ সৰ্প ধাৰণকাৰী, নৰমুণ্ডৰ তেওঁ মালা ধাৰণকাৰী, বাঘৰ ছাল পিন্ধা, আৰু তেওঁৰ লগত যিসকল অনুচৰ আছিলে তেওঁলোকতো ক'বই নালাগে, ভূত প্ৰেত পিশাচ যোগিনী, এই সকলোবিলাক সৰ্প, সকলোখিনিয়ে হৈছে শিৱৰ লগত হোৱা। গতিকে তেওঁলোকে অলপ কোৱাকৈও কৰিলে যে এই বিবাহ যিয়ে চাব পাৰিব তেওঁই হৈছে মহাপুণ্যবান মানুহ, আৰু তেওঁই বিবাহ চাব পাৰিব, তেওঁই পাৰ্বতীৰ বিবাহ চাব পাৰিব। এইখিনিতে এটা আচৰিত ঘটনা ঘটিলে যে যেতিয়া মইনাই অৰ্থাৎ পৰ্বতৰাজৰ পত্নী পাৰ্বতীৰ মাতৃয়ে শিৱক দেখিলে, পাগলৰ দৰে যেতিয়া দেখিলে দৰাটোক, তেতিয়া পাৰ্বতীৰ ওচৰলৈ গ'ল। পাৰ্বতীৰ ওচৰলৈ গৈ তেওঁ খুব দুখ মনেৰে পাৰ্বতীক ক'লে যে যিজন বিধাতাই তোমাক ইমান সৌন্দৰ্য দিলে, কিন্তু তোমাক দিলে এজন এনেকুৱা পাগল পতি। আৰু মইনাই ক'লে যে মই তোমাক ইমান ভাল পাওঁ যে মই তোমাৰ কাৰণে পৰ্বতৰ পৰা জাপ দিব পাৰোঁ, জুইত জাহ যাব পাৰোঁ, লাগিলে মই সাগৰত বুৰ মাৰি মৰি যাম, কিন্তু মই তোমাক এই এনে এজন পাগল মানুহৰ লগত মই তোমাক কেতিয়াও বিয়া দিব নোৱাৰোঁ। আৰু তেওঁ নাৰদক দুখ দিলে, কাৰণ নাৰদে এই বিষয়ে কৈছিলে, তেওঁ কৈছিলে ইতিমধ্যে ব্ৰাহ্মণগণে যিদৰে কৈছিলে নাৰদৰ কাৰো প্ৰতি মায়া মমতা একো নাই, তেওঁৰ কথা যিয়ে শুনিছে আজিলৈকে সকলো নাইকিয়াই হৈছে বা সকলো শেষ হৈ গৈছে, ঠিক নাৰদৰ দৰেই তেওঁ হোৱাটো বিচাৰে। ইতিমধ্যে আমি এই বিষয়ে কথা পাতিছোঁ। গতিকে তেওঁ নাৰদক কৈছে যে তেওঁ কেনেকৈ বুজিব যে কোনোবা বাজি মহিলাই কেনেকৈনো প্ৰসৱ বেদনা অৰ্থাৎ সন্তান জন্ম দিয়া সেই দুখটো বা সেই বিষখিনি কেনেকৈ তেওঁ বুজিব, তেওঁ নুবুজে। গতিকে নাৰদক তেওঁ এই বিষয়ে কৈছে যে তেওঁ বহুত ভাল কৰা নাই, কিন্তু খুব বেয়া কৰিছে, আমাৰ ঘৰখন তেওঁই শেষ কৰিছে, এইদৰে মাকে ক'বলৈ ধৰিলে। কিন্তু তাত যিসকল মহিলা আছিলে সকলোখিনিয়ে এই দুখ কৰিবলৈ ধৰিলে। আৰু তেতিয়া পাৰ্বতীয়ে মাকক বুজাই ক'লে যে সেই মাতা, সেই মা, আপুনি মিছালে চিন্তা নকৰিব, মোৰ কপালত যি সুখ বা দুখ যি আছে মোৰ যালৈ মই বিয়া হ'ম এতিয়া তেওঁতে মোৰ হ'ব, যি সুখ যি দুখ আছে সকলো মই তাতেই পাম, আৰু আপুনি তাৰ কাৰণে একো চিন্তা কৰিব নালাগে। আৰু সকলোৱে বিধাতাক দুখ দি সকলোৱে কান্দিবলৈ ধৰিলে। এইদৰে প্ৰচণ্ড গালি যেতিয়া পাৰি আছিলে নাৰদক, নাৰদ আহি তেতিয়া উপস্থিত হ'ল পৰ্বতৰাজৰ ঘৰত। পৰ্বতৰাজৰ ঘৰত যেতিয়া নাৰদ আহি উপস্থিত হ'ল, তেতিয়া নাৰদে মইনাক ক'লে অৰ্থাৎ পাৰ্বতী মাকক ক'লে, আপুনি ভুল কৰিছে, আপুনি এই আচল কথাটো শুনক, পূৰ্বজন্মৰ কথা তেওঁ সোঁৱৰাই দিলে যে পাৰ্বতী এয়া পূৰ্বজন্ম, পাৰ্বতী পূৰ্বতে সতী আছিলে, গতিকে সেই সতীৰ পৰাই পাৰ্বতীৰ জন্ম, সতী হিচাপে তেওঁ জন্মগ্ৰহণ কৰিছিলে দক্ষ ৰজাৰ ঘৰত। আৰু এবাৰ তেওঁ বনেৰে আহি থাকোঁতে শ্ৰীৰামচন্দ্ৰক দেখি, প্ৰভু শ্ৰীৰামচন্দ্ৰক দেখি তেওঁ বেশ সলাইছিলে অৰ্থাৎ সীতাৰ ৰূপ ধাৰণ কৰিছিলে। যেতিয়া তেওঁ সীতাৰ ৰূপ ধাৰণ কৰিছিলে, সীতাৰ ৰূপ ধাৰণ কৰি তেওঁ লক্ষ্মণ আৰু ৰামক দেখুৱাইছিলে, তেতিয়া শিৱই বৰ আঘাত পাইছিলে, কাৰণ শিৱই ৰামচন্দ্ৰক পূজা কৰে, তেওঁ ভগৱান হিচাপে মানে, জগতৰ পতি হিচাপে মানে, গতিকে এই অপমান শিৱই সহ্য কৰিব নোৱাৰি সতীক ত্যাগ কৰিছিলে। আৰু সেই সতীয়ে, সেই বীৰসতে গৈ নিজৰ দেউতাকৰ ঘৰত পতা যজ্ঞত যুগৰ যি অগ্নি আছিলে সেই অগ্নিতে তেওঁ ভস্ম হৈছিলে। আৰু সেই ভস্মৰ পৰাই তেওঁ পাছত আশা কৰিছিলে যে ভগৱানক কৈছিলে যে মোক পুনৰবাৰ জন্ম দিলে মোক শিৱৰ পত্নী হিচাপে মই নিজকে পাব বিচাৰোঁ। আৰু সেই তাৰ ফলতেই যে পাৰ্বতীৰ জন্ম পৰ্বতৰাজৰ ঘৰত, এই বিষয়ে নাৰদে তেওঁলোকক স্পষ্ট কৰি দিলে। আৰু তেতিয়া সকলো শান্ত হ'ল, তেতিয়া সকলোৱে এই কথাত সভৰ দিলে যে হয়, একমাত্ৰ শিৱৰ কাৰণেই পাৰ্বতীৰ জন্ম। ইয়াৰ পিছতে যিমানবিলাক আমন্ত্ৰিত অতিথি আছিলে সকলোবিলাকে খাবলৈ বহিলে, আৰু অসংখ্য মানুহ ভৱানী সতীৰ ঘৰত, অসংখ্য মানুহ পাৰ্বতীৰ ঘৰত, গতিকে সকলোকে খাবলৈ দিলে। আৰু নাৰীসকলে তেতিয়া গান গালে, গান গাই গাই তেওঁলোকক খাবলৈ দিলে। আৰু বেদীত দিব্য আসন এখন, সিংহাসন এখন প্ৰস্তুত কৰা হৈছিলে শিৱৰ কাৰণে বিশেষকৈ, আৰু সেইখন প্ৰস্তুত কৰিছিলে একমাত্ৰ ব্ৰহ্মাই।
ব্ৰহ্মাই সিংহাসন প্ৰস্তুত কৰি দিছিলে শিৱৰ কাৰণে বিবাহত। গতিকে সেই সিংহাসনত বহিবলৈ শিৱক লৈ যোৱা হ'ল আৰু পাৰ্বতীকো ৰেডি কৰি তেওঁলোকে এফালৰ পৰা লৈ আহিছে। ইয়াৰ পিছতে পাৰ্বতীক য'ত শিৱ বহি আছিলে বেদীলৈ তালৈ লৈ অহা হ'ল আৰু বেদীলৈ লৈ অহাৰ পিছতে মুনিগণে পাৰ্বতীক ক'লে যে এতিয়া আমি গণেশৰ পূজা কৰিব লাগিব। এতিয়া সকলোৰে আমাৰ মনত প্ৰশ্ন আহিব পাৰে যে গণেশ কেনেকৈ ইয়াতে উপস্থিত হ'ল, ইয়াৰো এটা কাহিনী আছে, এই বিষয়ে আমি নিশ্চয়কৈ পিছত কথা পাতিম। বেদীলৈ যেতিয়া পাৰ্বতীক লৈ অনা হ'ল তেতিয়া কিন্তু পাৰ্বতীয়ে শিৱলৈ প্ৰত্যক্ষভাৱে চাব পৰা নাই, তেওঁ লাজ কৰিছে। আৰু কিন্তু এই কথা আমি ক'লে কেনেকৈ হ'ব যে শিৱৰ কাৰণেই পাৰ্বতী ইমান দিনে পগলা হৈ আছিলে, গতিকে তাই মনে মনে চাবলৈ চেষ্টা নিশ্চয়কৈ কৰিছে। বেদত উল্লেখ আছে যে মহৰ্ষিসকলে এই বিবাহ সম্পন্ন কৰাইছিলে আৰু কিছু সময়ৰ পিছতে যেতিয়া শিৱই পাৰ্বতীৰ পানী গ্ৰহণ কৰিছিলে লগে লগেই আকাশত পুষ্প বৃষ্টি হৈছিলে। ইয়াৰ পিছত শিৱ পাৰ্বতীলৈ বহুত যৌতুক প্ৰদান কৰিলে আৰু সেই যৌতুকখিনি ঘোঁৰা হাতী গৰু জিৰত লৈ আহিছিলে, সেই তাত লুট কৰিলে, মানে তাত তুলি ল'লে। তাৰপিছতে পৰ্বতৰাজে শিৱৰ ওচৰলৈ আহিলে। পৰ্বতৰাজে তেতিয়া শিৱক ক'লে যে সেই নাথ আপুনিতো পূৰ্ণ কাম, আপোনাক মই দিব পাৰোঁ কি, মোৰ ছোৱালীজনীক আপুনি চাব, আপোনাক দাক্ষীৰূপে আপোনাক দিলোঁ, আপুনি ছোৱালীজনীৰ যিবিলাক ভুল সেইবিলাক আপুনি মাফ কৰি থাকিব লাগিব। আৰু পত্নী মই নাই, অৰ্থাৎ পাৰ্বতীৰ মাকেও আহি শিৱক ক'লে যে সেই নাথ মোৰ ছোৱালীজনী উমা মোৰ প্ৰাণৰো প্ৰাণৰ, গতিকে তাইক আপুনি খুব ভালকৈ ৰাখিব, তাই মোৰ খুব প্ৰিয়, এইদৰে মাকে ক'বলৈ ধৰিলে। আৰু শিৱই তেতিয়া নিজৰ শাহু আৰু শহুৱেকো দুজনকে খুব ধুনীয়াকৈ তেওঁ আশ্বস্ত কৰিলে, বুজালে তেওঁলোকক ভালকৈ ৰাখিব বুলি। তাৰপিছতে মই নাই, অৰ্থাৎ পাৰ্বতীৰ মাকে পাৰ্বতীক কোলাত ল'লে, কোলাত লৈ তেওঁ উপদেশ দিলে যে উমা তুমি সদায় শিৱৰ পাদপদ্মক পূজা কৰিবা। পত্নীৰ এইটোৱে ধৰ্ম যে তেওঁৰ স্বামীয়ে পত্নীৰ কাৰণে দেৱতা আৰু স্বামীক সদায় পূজা কৰিবা। আৰু এইদৰে ব্ৰহ্মা বিষ্ণুৰ সহিতে দেৱতাগণ সকলোৱে মিলি শিৱৰ বিবাহখন সম্পন্ন কৰাইছিলে। ইয়াৰ পিছতে যেতিয়া কৈলাশলৈ শিৱ গুচি গ'ল, তাৰপিছতে সকলো দেৱতাগণ নিজ নিজ ঘৰলৈ গুচি গ'ল আৰু ইয়াৰ পিছতে জন্ম হৈছিলে ছয়মুখৰ কাৰ্তিকৰ। আৰু সেই কাৰ্তিকৰ জন্মৰ পিছতে যি তাৰক অসুৰ আছিলে, যিয়ে গোটেই ব্ৰহ্মাণ্ড অশান্ত কৰি ৰাখিছিলে, দেৱতাগণৰ গোটেই অশান্তি কৰিছিলে, সকলো দেৱতাই যুঁজ কৰি সাৰি গৈছিলে, কাৰণ তাৰক অসুৰ আছিলে অজৰ অমৰ। ব্ৰহ্মাই কৈছিলে যিহেতু তাৰক অসুৰক বধ কৰিবৰ কাৰণে এটাই উপায় যে মহাদেৱৰ বীৰ্যৰ পৰা এটা সন্তান জন্ম হ'ব লাগিব আৰু সেই সন্তানেই এই তাৰক অসুৰক বধ কৰিব পাৰিব, তাৰ বাদে বেলেগ উপায় নাই। সেইকাৰণে সকলো দেৱতাগণে শিৱক বিবাহ হোৱাটো, বিয়া হৈ যোৱাটো সোনকালে বিচাৰিছিলে আৰু সকলোৱে সেইকাৰণে লাগি ভাগি দিছিলে এই বিয়াত। খুব বঢ়িয়া এটা কাহিনী শিৱৰ বিবাহৰ এই কাহিনীটো। ধন্যবাদ ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ কাৰণে। পুনৰ এটা নতুন ভিডিঅ'লৈ আকৌ আহিম। ধন্যবাদ।